আজি আকৌ মই ভিডিওটো গাড়ীৰ পৰা ষ্টাৰ্ট কৰিলোঁ আজি এতিয়া এখন ধুনীয়া জেগালৈ গৈ আছোঁ মানে জেগা মানে এখন ধুনীয়া বাগিচালৈ লৈ গৈ আছোঁ কি বাগিচা তাত গৈ পেলাইহে দেখাম এতিয়াই নকওঁ আৰু মোৰ লগত কোন কোন আহিছে মই সেইখিনিও দেখাই দিওঁ তেন্তে বলক আমি এতিয়া মৰিগাঁৱৰ পৰা তেলাহী ৰাস্তা দি শ্বৰ্টকাট ৰাস্তা এটা আছিল কিন্তু আমি আগতে যাই পোৱা নাই আজিহে আমিও ফাৰ্ষ্ট যাম তাত সেইকাৰণে আমাৰ ৰাস্তাটো খেলি মেলি হ'ল তেও ফাইনেলি অকণ মানে লং কাট হ'ল গৈ আছোঁ এতিয়া মোৰ লগত কোন গৈছে তাৰপিছত এয়া আমাৰ মা এয়া ভাইটি লাকি মুখখন দেখাই দিয়া এয়া এয়া এতিয়া আমি গৈ আছো বলক তেন্তে ভিডিঅটো শেষলৈ চাই যাব কিমান দূৰ জেগাটো গম নাপাওঁ খাব হলে গাড়ীখন ঘূৰাব গৈছে ঘূৰাই পেলাই এতিয়া এয়া মা এয়া লাকি আৰু এয়া খুচবু হেৰি আজি এখেতে অহা নাই এতিয়া বাজিছে 10:00 সেইকাৰণে এওঁ দোকান যাব লাগে সেইকাৰণে আমি এতিয়া যাম আৰু গৈ আছোঁ জেগাটোলৈ আহাত আহিলোঁ গাইছ কিন্তু দুৰ্ভাগ্য কপাল তাত গৈ কৈ দেখাম আমি আহি জেগাখিনি পালোহি আপোনালোকে চাগে গম পোৱা নাই বোলো ওচৰত গৈ দেখাই আছোঁ এই পথাৰে পথাৰে খোজকাঢ়ি খোজকাঢ়ি গৈ আছোঁ আৰু এয়া এইফালে সিহঁতে আহি আছে এয়া ধান চান কাটিলে আৰু ইয়াৰ মাজে মাজে যাবলগীয়া হৈছে উপায়টো নাই এয়া ফাইনেলি আমি ধৰিব পাৰিছেনে ৰাম ব্লগ বনোৱা কুকচা হ'ব দিয়কচোন এইয়া দেখিছেনে আমি ক'ত আহিলোঁ ফাইনেলি আমি ড্ৰেগন ফ্ৰুটছৰ বাগানত আহি পালোঁ কিন্তু দুৰ্ভাগ্যক্ৰমে এতিয়া হেনো ড্ৰেগন ফ্ৰুট লাগি থকা নাই সেইকাৰণে উপায় নাই আহিলোঁ যিহেতু বাগানখনকে চাই যাওঁ আৰু মৰিগাঁও দমাল বেটনিত হয় এখন আগতে অহা নাই আমি আমিও আজি ফাৰ্ষ্টে আহিছোঁ এয়া চাওক ড্ৰেগন ফ্ৰুটৰ গছততো ড্ৰেগন নাইয়ে এয়া চাওক ওচৰতে এয়া বগৰী লাগি আছে এই তাকে দেখাই দিছোঁ আৰু এয়া এইবোৰ বগৰীটো কিবা বেলেগ জাতৰ বগৰী হয় সেইটো সেইটো বগৰী কিবা অলপ বেলেগ থাইলেণ্ডৰ বগৰী এতিয়া লাগেনে অঁ বগৰী লাগিছে আৰু এই কি বুলি কয় এইটো মানে এতিয়া ছিজন নাই ন নহয় নহয় বগৰী ছিজন নহয় এই ড্ৰেগন ফ্ৰুটটো মানে 10 দিনমানৰ আগত নাইকিয়া হৈ গ'ল আৰু লাগি থকা হয় বেছি ভাল লাগিল হয় দেখি তাকেতো আমি ইমান ওচৰত থাকিও আমাৰ আহাই কি আছে বগৰী খেতি কৰা কিমান দিন হ'ল কিনি খাওঁ নহয় ড্ৰেগন ফ্ৰুট এই বগৰীবোৰ হয় দিয়া ইমান ধুনীয়া দুটা ছিগিলো নে ড্ৰেগন ফ্ৰুটটো নাপালোৱেই ইয়াৰ বগৰীবোৰ ডাঙৰ হোৱা নাই
Bagan bur sok kenenge duniya ke kori kori korisi bahut dangor hoy bagan khon kintu mon tu be aru ahibla jehetu dragon fruit lagi thaka na palu na ekane jitu hepa ar ahisilu he hepa tu mane be lagise aru mon tu be lagise he ei phile ihote pare pare mane bogori ke subai ase ei gira bogori gos জানুয়ারি রহিম এ ভাই দি আছে এখানে লাকি এখানে খুশবো সবে পায় মানে বগরি খাই লছে হ্যাঁ হ্যাঁ কি সব তো না পাম না ও হে কানে লাকি হ্যাঁ আমা হে খোয়া মানে জানি সাম মুখন খাইছো আপেল তো টেস্টি যদি আরে একদম নিমক ভুলে গান্দু আরে না যাও এরো থাকি থাকিবে না গাইস ঠিক আছে এটা গস গসতে কামু দে যা বলা তা কামু গসতে বলা kamu sangat tua kiman kokwa eh itu biaya pelan nah nah ekin dah kabur lagi bang kok pasar dah kabur lagi kau ni yeah hodi tu iman kabur mana betul sah betul kalau tu si dah nak kau ada dah kau ibu bebas tak kau ya no jauh lagi jawab bapak kau gompa bi pe pe dek bawa sepeda saja bang ঠিক আছে গাইস যেহেতু আমি আৰু বিশেষ একো দেখাব নোৱাইলো আকো যেতিয়া লাগিব তেতিয়া আকো আহিম নিশ্চয় তেতিয়া আপোনালোককো দেখাম যে ড্ৰেগন ফ্ৰুট লাগিলে বাগিচাখন কেনেকুৱা লাগে আজি বাৰু এ নালাগা বাগিচাখন একে দেখালো আৰু মানে অলৰেডি 10 দিন আগৰ শেষ হ'ল আমি মৰিগাঁও ওচৰত থাকিয়ে গম নেপালো হেকানে মানে হাউ লেট হ'ল তেও ভাবিলো যাও কি জানি পাম বুলিয়ে ভাবিছিলো নেপালো আৰু হেয়াই ঠিক আছে তেনতে এতিয়া যাও আৰু কিনিম বুলিয়ে লৈ ভাবিছিলো কিন্তু আমি ফ্রুট দেখাব নোৱাৰা কাৰণে এখেতে আমাক ফ্রিজে দিয়ে দিলে আমি বহি আছো গাইস জি ভাবি আইছিল আখা তো পূৰণ নহলে আকো আখা থাকিল আৰু নেক্সট বহাগৰ পিছত আহিম আহি পালে আমি আহিম পূৰা মানে আমি এটো পুলি কিনিছিলো পুলা হেনো কেনে এইবাৰ লৈ ল'লো নাই নাকে ব্লক কৰি আছে আৰু এতিয়া যাওঁ আৰু আমি উঠো ল'ৰাজনে মানে ক'লে যে আপোনালোকতো ড্ৰেগন ফ্ৰুট দেখাবই নোৱাৰিলোঁ মোৰ তাত ভিডিঅ' কেইটামান আছে মই আপোনালোকক দি দিম ঘৰ আহি পোৱাৰ পিছত মানুহ ল'ৰাটোৱে আমাক মানে ভিডিঅ'কেইটা দি দিলে আৰু মইতো এনেকৈ দেখা পোৱাই নাই ভিডিঅ'কেইটা ময়ো চালোঁ আৰু আপোনালোককো দেখাব যত্ন কৰিলোঁ চাওক প্ৰথমতে এনেকৈ ফুলে ফুলাৰ পিছত ফুলিলে দেখিব কিমান ধুনীয়া লাগে ফুলাৰ পিছত তাৰপিছত হ'ব ড্ৰেগন ফ্ৰুট এই গোটেইখিনি মই আপোনালোকক দেখুৱাই যাম আৰু যদি ভিডিঅ'টো ভাল লাগিলে আজিৰ ভিডিঅ'টো তেন্তে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সব কৰি দিব প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে